वेलकम टू मैथ्स इन आसामीज। आज आम आलोचना प्रश्न समूह निश्चय आपनलोगे देखिबले पाइसे। प्रश्न समूह अलग जटिल धरणर हय कारण 2019 सनर टेट एग्जाम प्रश्न समूह अलग जटिल आसिले, गतिके एनेकुवा प्रश्न थकाटो प्राय निश्चित। गतिके आपनलोगे भिडिओटो प्रथमर परा शेषलै साबो बुली आशा राखिलो। आजिर भिडिओटो पार्सेन्टेजर ऊपरत फोर्थ पार्ट, गतिके आजिर प्रथम प्रश्नटो हबो क्वेश्चन नम्बर 31। आजिर प्रथम क्वेश्चन नम्बर 31। এটা পৰীক্ষাত 38% গণিতত বিফল হৈছিল আৰু 42% ইংৰাজীত বিফল হৈছিল। যদি দুয়োটা বিষয়ত 20% বিফল হয়, দুয়োটা বিষয়ত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীৰ শতাংশ কিমান আছিল? এই প্ৰশ্নটোৰ একেবাৰে যোনটো শ্বৰ্টকাট মেথড হয়, সেই মেথডটোৰে মই আজি আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। অৰ্থাৎ আমি বেন ডায়াগ্ৰামৰ সহায়ত এই প্ৰশ্নটো আমি সমাধান কৰিবলৈ চেষ্টা কৰিম। মই আশা কৰিছোঁ আপোনালোকৰ মোটামুটি অলপ হ'লেও বেন ডায়াগ্ৰামৰ ধাৰণা আছে। ইয়াতে আমি কি কৰিছোঁ যে দুটা আমি বৃত্ত আমি চাৰ্কল কৰিছোঁ বা অংকন কৰিছোঁ। চ' প্ৰথম বৃত্তটোত আমি কি দিম যে 38% গণিতত বিফল হৈছিল, অৰ্থাৎ মেথমেটিক্সত কিমান 38% কি কৰিছিলে, ফেইল কৰিছিলে। ঠিক তেনেকৈ দ্বিতীয় অপশ্যনটোত আছে যে 42% ইংৰাজীত বিফল হৈছিল, অৰ্থাৎ ইংলিছত 42% কি কৰিছিলে, ফেইল কৰিছিলে। তাৰ পিছৰ কণ্ডিশ্যনটো কি আছে যে যদি দুয়োটা বিষয়ত 20% বিফল হয়, অৰ্থাৎ এই মাজৰ যোনটো পৰ্চন, এই পৰ্চনটোত কি কথাটো কৈছে যে দুয়োটা বিষয়ত 20% কি হৈছিলে, বিফল হৈছিলে। এতিয়া আমি যদি কেৱল মেথেমেটিক্স আমাৰ এই পাৰ্টটো থাকিব যে কেৱল মেথেমেটিক্সত কিমান শিক্ষাৰ্থী বিফল হৈছিলে, এইটো আমি কেনেকৈ উলিয়াম। এইটো এই 38ৰ পৰা যদি 20 মাইনাছ কৰোঁ তেতিয়া আমি কি কেৱল মেথেমেটিক্সত কিমান পৰীক্ষাৰ্থী বিফল হৈছিল আমি এইটো উলিয়াব পাৰিম। চ' ইয়াত কিমান হ'ব, 18। ঠিক তেনেকৈ এই 42 এই গোটেইখিনিত আছে, তাৰ পৰা যদি 20 বাদ দিওঁ তেতিয়া আমি কি পাম, এই কেৱল ইংৰাজীত কিমান বিফল হৈছিল আমি সেই পৰ্চনটো আমি ইয়াৰ পৰা উলিয়াব পাৰিম। চ' 42 - 20 যদি কৰোঁ আমি তেতিয়া কি পাম, 22%। এতিয়া মুঠ বিফল হোৱা শিক্ষাৰ্থীৰ সংখ্যা আমি ইয়াৰ পৰা উলিয়াব পাৰিম। চ' আমি ইয়াৰ পৰা কেনেকৈ ওলাম যে কেৱল মেথেমেটিক্সত 18% ফেইল কৰিছিলে। ঠিক তেনেকৈ মেথেমেটিক্স আৰু ইংলিছ এই দুয়োটা বিষয়ত কিমানে 20% ফেইল কৰিছিলে আৰু অকল ইংৰাজীত 22% ফেইল কৰিছিলে। গতিকে এই তিনিটা যদি আমি যোগ কৰোঁ তেতিয়া যোগফলটো আমি পাম 60%। অৰ্থাৎ 60% শিক্ষাৰ্থী কি কৰিছিলে, ফেইল কৰিছিলে। যদি 60% শিক্ষাৰ্থী ফেইল কৰে তেতিয়া কি হ'ব যে 40% শিক্ষাৰ্থী কি হ'ব, উত্তীৰ্ণ হ'ব। আৰু আমাৰ প্ৰশ্নটোত এইটোৱে সুধিছিল যে দুয়োটা বিষয়ত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীৰ শতাংশ কিমান আছিল। চ' আমি কি পালোঁ যে দুয়োটা বিষয়ত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীৰ শতাংশ হ'ব 40%। চ' আমাৰ অপশ্যন বিটো শুদ্ধ হ'ব। আৰু এটা এনেকুৱা এক্সাম্পল যদি আমি চাওঁ এই কনচেপ্টটো আৰু অকণমান ভালকৈ ক্লিয়াৰ হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 32। এটা পৰীক্ষাত 80% শিক্ষাৰ্থী ইংৰাজীত আৰু 85% প্ৰাৰ্থী গণিতত উত্তীৰ্ণ হৈছিল, কিন্তু দুয়োটা বিষয়ত 75% উত্তীৰ্ণ হৈছিল। যদি দুয়োটা বিষয়ত 40জন শিক্ষাৰ্থী বিফল হয়, পৰীক্ষাত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীৰ সংখ্যা আছিল। ইয়াতো আমি কি কৰিম, দুটা আমি চাৰ্কল বা বৃত্ত বনাম, তাৰ এনেকৈ কটাকটি কৰাকৈ আমি দুটা বৃত্ত বনাম। তাৰপিছত প্ৰথম কণ্ডিশ্যনটো কি আছিলে যে 80% শিক্ষাৰ্থী ইংৰাজীত উত্তীৰ্ণ হৈছিলে, অৰ্থাৎ ইংলিছত কিমান আছিলে, 80% ষ্টুডেণ্ট বা বিদ্যাৰ্থী উত্তীৰ্ণ হৈছিলে। ঠিক তেনেকৈ কি আছিলে যে 85% প্ৰাৰ্থী গণিতত উত্তীৰ্ণ হৈছিলে, অৰ্থাৎ মেথেমেটিক্সত কিমান, 85% উত্তীৰ্ণ হৈছিলে। আৰু এটা কণ্ডিশ্যন আছে যে দুয়োটা বিষয়ত 75% উত্তীৰ্ণ হৈছিল, দুয়োটা বিষয়ত কিমান, 75% উত্তীৰ্ণ হৈছিলে। এতিয়া আমি কেৱল ইংৰাজীত কিমান উত্তীৰ্ণ হ'ব সেইটো আমি কেনেকৈ উলিয়াম, যে 80 - 75 যদি কৰোঁ তেতিয়া কি হ'ব, 5%। অৰ্থাৎ এই গোটেই অপশ্যনটো কি হ'ব, 5%, আৰু এইখিনি কি হ'ব, 75%। আৰু ঠিক তেনেকৈ
যে কেৱল গণিতত কিমান উত্তীৰ্ণ হৈছিল সেইটো যদি উলিয়াও তেতিয়া আমি কেনেকৈ কৰিম 85 মাইনাছ 75 এইটো আমি ইয়াত কৰিম তেতিয়া আমি কি পাই যাম যে ইয়াত শূন্য আৰু ইয়াত হ'ব এক 10% এতিয়া মুঠ কিমান উত্তীৰ্ণ হৈছিল আমি ইয়াৰ পৰা উলিয়াব পাৰিম সো মুঠ উত্তীৰ্ণ হৈছিলে কেৱল ইংৰাজীত 5% আৰু ইংৰাজী আৰু গণিত এই দুইটা বিষয়তে কিমান আছিলে 75% ঠিক তেনেকৈ অকল গণিতত কিমান পাৰ্চেণ্ট আছিলে যে 10% আৰু আমি তিনিওটা যদি যোগ কৰোঁ তেতিয়া আমি কি পাম যে মুঠ 90% শিক্ষাৰ্থী কি হৈছিলে উত্তীৰ্ণ হৈছিলে আৰু যদি মুঠ 90% শিক্ষাৰ্থী উত্তীৰ্ণ হয় তেতিয়া কি হ'ব মুঠ 10% শিক্ষাৰ্থী কি হ'ব ফেইল হ'ব এতিয়া আমাৰ প্ৰশ্নটোত কৈছে কি যে যদি দুয়োটা বিষয়ত 40 জন শিক্ষাৰ্থী বিফল হয় অৰ্থাৎ আমাৰ যে 10% বিফল হ'ব এই 10% বিফলৰ সংখ্যাটো কি দি দিছে যে 40 জন শিক্ষাৰ্থী বিফল হৈছিলে অৰ্থাৎ 10% যদি আমি 40 পাওঁ তেতিয়া আমি ইয়াৰ পৰা 1% উলিয়াব পাৰিম চ' 1% কি হ'ব 4 হ'ব চ' তাৰ পৰা আমি কি 100% উলিয়াব পাৰিম চ' 100% কি হ'ব 400 হ'ব অৰ্থাৎ 100% কি হ'ব মুঠ অৱতীৰ্ণ প্ৰাৰ্থীৰ সংখ্যা হ'ব কাৰণ কোনো এটা এক্সামত 100% অৱতীৰ্ণ হয় আৰু এই 100% আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি 400 নেক্সট কুৱেশ্যন নম্বৰ 33 পৰীক্ষা এটাত এজন প্ৰাৰ্থীয়ে উত্তীৰ্ণ হ'বলৈ 30% নম্বৰ লাভ কৰিব লাগিব 40 নম্বৰ পোৱা প্ৰাৰ্থী এজন 5 নম্বৰত বিফল হয় পৰীক্ষাৰ বাবে সৰ্বাধিক নম্বৰ কিমান আছিল চ' ইয়াৰ প্ৰশ্নখনত কি কৈছে যে উত্তীৰ্ণ হ'বলৈ 30% নম্বৰ লাগিব অৰ্থাৎ 5 মাৰ্ক কিমান আছে 30% এজন পৰীক্ষাৰ্থীয়ে কি পাইছে 40 নম্বৰ পাইছে এজন পৰীক্ষাৰ্থীয়ে কি 40 নম্বৰ পাইছে আৰু পৰীক্ষাৰ্থীজনে কি 5 নম্বৰত বিফল হৈছে অৰ্থাৎ পৰীক্ষাৰ্থীজনে 40 নম্বৰ পাই 5 নম্বৰত বিফল হৈছে অৰ্থাৎ পৰীক্ষাৰ্থীজনে যদি 45 পালেহেঁতেন তেতিয়া পাছ কৰিলেহেঁতেন অৰ্থাৎ 30% কি পালোঁ আমি 45 30% যদি 45 আমি পালোঁ তেতিয়া আমাৰ ইয়াৰ পৰা আমি 1% ওলাব পাৰিম 1% কি হ'ব 45/30 আৰু আমি যদি 1% পাই যাওঁ ইয়াৰ পৰা আমি কি 100% ওলাব পাৰিম 100% কি হ'ব 45/30 ইনটু 100 চ' ইয়াত শূন্য আৰু শূন্য এটা কাটি দিব পাৰোঁ আৰু 3 45 যাব 15 বাৰ অৰ্থাৎ মুঠ নম্বৰ কি হ'ব 150 আৰু এইটোৱে আমাক সুধিছিলে যে পৰীক্ষাৰ বাবে সৰ্বাধিক নম্বৰ কিমান আছিল চ' পৰীক্ষাৰ বাবে আমি জানো যে সৰ্বাধিক আমাৰ 100% মাৰ্কছেই দিয়া থাকে ইয়াৰে 30% 5 মাৰ্কছ হয় আমাৰ এই প্ৰশ্নৰ কণ্ডিশ্যন মতে গতিকে আমি 100% উলিয়ালোঁ আৰু 100% আমি ইয়াত কি পালোঁ 150 চ' অপশ্যন নম্বৰ বিটো ইয়াতে শুদ্ধ হ'ব নেক্সট কুৱেশ্যন নম্বৰ 34 এটা নিৰ্বাচনত মাত্ৰ 2জন প্ৰাৰ্থী আছিলে এজন প্ৰাৰ্থীয়ে 40% ভোট লাভ কৰিছিল আৰু আনজন প্ৰাৰ্থীৰ পৰা 15 ভোটত পৰাজিত হৈছিল ভোটদান কৰা মুঠ ভোটাৰৰ সংখ্যা হৈছে চ' ইয়াত আমাৰ প্ৰশ্নখনত বেছিকেলি কৈছে যে এটা নিৰ্বাচনত মাত্ৰ 2জন প্ৰাৰ্থী আছিলে আমি যদি ধৰি লওঁ যে প্ৰাৰ্থী এ আৰু প্ৰাৰ্থী বি আছিলে এজন প্ৰাৰ্থীয়ে 40% ভোট লাভ কৰিছিলে অৰ্থাৎ আমি যদি ধৰোঁ এ 40% ভোট লাভ কৰিছিলে যদি এ 40% ভোট লাভ কৰে আৰু 2জন যদি প্ৰাৰ্থী থাকে তেতিয়া বি নিশ্চয় 60% ভোট লাভ কৰিব আৰু এটা কণ্ডিশ্যন আছে যে সেই প্ৰাৰ্থীজনে আনজন প্ৰাৰ্থীৰ পৰা 15 ভোটত পৰাজিত হৈছিলে এতিয়া আমি যদি চাওঁ যে এ প্ৰাৰ্থীজনে বিৰ পৰা কিমান পাৰ্চেণ্ট ভোটত পৰাজিত হৈছে তেতিয়া আমি দেখিম যে 20% ভোটত পৰাজিত হৈছে আৰু প্ৰশ্নখনত কৈছে কি যে এজন প্ৰাৰ্থী আনজন প্ৰাৰ্থীৰ পৰা 15 ভোটত পৰাজিত হৈছিল তাৰমানে আমি এইটো ক'ব পাৰোঁ যে 20% ইজ ইকুৱেল টু 1500 প্ৰশ্নখনত আমাৰ উলিয়াব কি লাগে যে ভোটদান কৰা মুঠ ভোটাৰৰ সংখ্যা আমি জানো যে মুঠ ভোটাৰৰ সংখ্যা 100% হ'ব চ' আমি ইয়াৰ পৰা 100% ওলালে আমি উত্তৰটো পাই যাম চ' 20% 1500 হয় তেতিয়া আমি 100% ওলাব হ'লে ডাইৰেক্ট 5 দি মাল্টিপ্লাই কৰিলে আমি পাই যাম
सो 100% इज इक्वल टू इतना फाइव माल्टिप्लाई कर 1500 इंटू फाइव इज इक्वल टू कि हम 75,000 अर्थात 7500 मुठ वोटर संख्या आर्थात ऑप्शन नम्बर डी टू इते शुद्ध हम। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 35 दुजन प्रार्थी मजद हुआ निर्वाचन 75% भोटारे भोटदान करे जार भितरत 4% भोट अवैध बुली घोषणा करा हय एजन प्रार्थीये 21,600 भोट लाभ करिसिल जिबुर बैध भोटर 75% आसिल निर्वाचनत नामभर्ति करा मुठ भोटारर संख्या आसिल अर्थात मुठ भोटारर संख्या उलाब लागे आमार प्रथमते 75% भोट होइसिले तारपरा 4% अवैध बुली डिक्लेयर करिसिले आरो एजन प्रार्थीये कि कइसे जे 21,600 भोट लाभ करिसिल एटी आमी जदि धरि लओ मुठ भोटारर संख्या 100 तो प्रथम कन्डिशनटोत कि कइसिले जे 75% भोटारे भोटदान करिसिले मुठ भोट आमी एटु धरिसु एटु लेट धरि लैछु मुठ भोटारर संख्या 100 तारे जदि 75% मानुहे भोटदान करे तेतिया कि हबो 100 or 75% माने होइसे 75 अर्थात 75 जन भोटारे भोटदान करिसे 100 परा तार पिसर कंडिशन तो कि कइसे जार भितरत 4% भोट अवैध बुली घोषणा करा होइसे अर्थात 100 or 75 जने भोट दिसे आरो ए 75 or 4% आमी एनेके लिखिबो पारिम अर्थात सारी एफाले 100 25 बार जाबो 25 75 केबार जाबो 3 बार जाबो अर्थात 75% or 4% माने कि 3टा भोट अवैध बुली घोषणा करिसे अर्थात जेतिया 3टा भोट अवैध बुली घोषणा करिबो तेतिया भोटर संख्या किमान होइ जाबो 72 एते थर्ड कंडिशनत कि कइसे जे एजन प्रार्थीये 21,600 भोट लाभ करे কৰিছিল যিবোৰ বৈধ ভোটৰ 75% আছিল অৰ্থাৎ এতিয়ালৈকে আমি বৈধ ভোট কিমান পালোঁ 72 এই 72ৰ 75% ভোট বৈধ বুলি ঘোষণা কৰা হৈছিলে আৰু সেই ভোটখিনি এজন প্ৰাৰ্থীয়ে লাভ কৰিছিলে আকৌ যদি আমি এই কণ্ডিশ্যনটো দেখোঁ তেতিয়া আমি এই ইকুৱেশ্যনটো আমাৰ ক্লিয়াৰ হ'ব যে এজন প্ৰাৰ্থীয়ে 21,600 ভোট লাভ কৰিছিল অৰ্থাৎ 21,600 ভোট লাভ কৰিছিল যিবোৰ বৈধ ভোটৰ 75% আছিল আমি এতিয়ালৈকে ওলালোঁ কি বৈধ ভোট 72 আৰু এই 72ৰ 75% মানে হৈছে 21,600 চ' এইটোক যদি আমি এতিয়া চল্ভ কৰোঁ তেতিয়া কি পাম যে 72 × 75/100 ইজ ইকুৱেল টু 21,600 এইটো 25 যাব ইয়াত 3টিবাৰ 25 যাব 4টিবাৰ আৰু ইয়াত যদি আমি এটা ভোটৰ সংখ্যা উলিয়াই পেলাওঁ এক এইফালে ৰাখি বাকীখিনি যদি সেইফালে লওঁ তাৰপিছত আমি ইয়াত কি পাম যে 21,600 ডিভাইডেড বাই কি হৈ যাব 72 × 3 আৰু এইফালে 4 এইফালে মাল্টিপ্লাই হৈ যাব এতিয়া 3 আমি ইয়াত কাটিব পাৰোঁ 3 × 21 যাব 7 বাৰ আৰু 6 × 2 বাৰ আৰু 0 0 তাৰপিছত এই 72 আমি ইয়াত কাটিলে কি পাম 100 আৰু 100ৰ লগত যদি 4 মাল্টিপ্লাই কৰোঁ তেতিয়া কি পাম 400 অৰ্থাৎ এতিয়ালৈকে আমি কি পালোঁ যে এটা ভোটৰ সংখ্যা কি 400 আৰু আমি প্ৰথম অৱস্থাত ধৰি লৈছিলোঁ যে মুঠ ভোটাৰ 100 গতিকে এইটো আমি 100 দি মাল্টিপ্লাই কৰিলে মুঠ ভোটাৰৰ সংখ্যা পাই যাম 100 ইজ ইকুৱেল টু 400 × 100 ইজ ইকুৱেল টু 40,000 অৰ্থাৎ আমাৰ অপশ্যন ডি টো ইয়াতে কি হ'ব শুদ্ধ হ'ব আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে নেক্সট কুৱেশ্যন চাউলৰ মূল্য 10% বৃদ্ধি কৰা হয় কিমান শতাংশ চেনীৰ ব্যৱহাৰ হ্ৰাস কৰিব লাগিব যাতে খৰচৰ সলনি নহয় এই কুৱেশ্যনটো কৰাৰ আগতে আমি এটা কনচেপ্ট ক্লিয়াৰ কৰি লওঁ আৰু সেই কনচেপ্টটো হৈছে যে এ আৰু বি পূৰণ কৰি যদি আমি চি পাওঁ আৰু চিক যদি আমি কনষ্টেণ্ট ৰাখিব লাগে চিক যদি আমি সলনি কৰিব নোৱাৰোঁ আৰু তেতিয়া এ বাঢ়িলে কি হ'ব বি আমি কমাব লাগিব বা ঠিক তেনেকৈ যদি আমি বি এ কমাওঁ তেতিয়া কি বি বাঢ়িব লাগিব আমি এটা এক্সাম্পলৰ সহায়ত এই বস্তুটো আমাৰ ক্লিয়াৰ হ'ব যদি আমি প্ৰথম অৱস্থাত ধৰোঁ যে 4 আৰু 5 আমি পূৰণ কৰিলে কি পাম 20 পাম এতিয়া 4ক যদি বহাই পেলাই আমি 5 কৰোঁ
আৰু সি যদি আমি কনস্ট্যান্ট ৰাখো অর্থাৎ আমি 20 যদি এফলে ফিক্স ৰাখো তেতিয়া আমি কি কৰিব লাগিব 5 টো কমাই নিশ্চয় 4 কৰিব লাগিব হয় নে গতিকে আমি 4ৰ পৰা 5 বহালো এইটো যদি আমি এটা পার্সেন্টেজত উলাও তেতিয়া আমি কি পাম যে 4ৰ পৰা যেতিয়া আমি 5 বহালো তেতিয়া কিমান বাঢ়িছে 1 বাঢ়িছে আৰু 1 কৰ পৰা বাঢ়িছে 4ৰ পৰা বাঢ়িছে গতিকে 4 আমি তলত লিখি আমি 100 দি প্লাই যদি মাল্টিপ্লাই কৰো তেতিয়া আমি ইয়াৰ শতাংশ উলিয়াব পাৰিম অৰ্থাৎ 4 যাব কিবাৰ 25 পাৰ অৰ্থাৎ 4ৰ পৰা যেতিয়া 5 বাঢ়িব তাৰ মানে আমি ক'ব পাৰিম যে এটো 25% বাঢ়িছে এতিয়া 4ৰ পৰা 5 বাঢ়িছে আকৌ ঠিক তেনেকে 5ৰ পৰা কমি 4 হৈছে ইয়াতো আমি 25% কমিছে বুলি আমি ক'ব নোৱাৰো এটা আমি এতিয়া অংক কৰিলেহে গম পাম কিমান কমিছে এতিয়া 5ৰ পৰা যেতিয়া 4 কমিছে তেতিয়া 1 কমিছে আৰু ক'ৰ পৰা কমিছে এই 5ৰ পৰা কমিছে গতিকে 5টো তলত লিখি যদি আমি 100 দি মাল্টিপ্লাই কৰো তেতিয়া ইয়াৰ শতাংশ আমি পাই যাম এতিয়া 5 100 যায় কিবাৰ 20 বাৰ অৰ্থাৎ আমি কি পালো যে ইয়াতে 20% কি হৈছে কমিছে অৰ্থাৎ আমি প্ৰাইচটো যদি একে ৰাখি পেলাই অর্থাৎ যদি আমি সি আমি ইয়াত সি বুলি ধৰিছো সি বা ইয়াত 20 বুলি ধৰিছো ইয়াত আমি ফিক্স ৰাখি এটাক বহালে এটাক কমে সো এই কনসেপ্টটো এপ্লাই কৰিবলৈ আমি এতিয়া কিছুমান অংক কৰিম ইয়াতে কি কৈছে যে চাউলৰ মূল্য 10% বৃদ্ধি কৰা হৈছে বৃদ্ধি কৰা হয় কিমান শতাংশ চেনীৰ ব্যৱহাৰ হ্ৰাস কৰিব লাগিব যাতে খৰচ সলনি নহয় ইয়াতে এটা ফৰ্মুলা ইউজ হৈছে সেইটো হৈছে যে ৰেট ইনটু কোয়ান্টিটি ইজ ইকুৱেল টু এক্সপেণ্ডিচাৰ অৰ্থাৎ ৰেট বা দৰ চাউলৰ দৰ বা দামৰ কিমান বৃদ্ধি হৈছে যাৰ ফলত চেনীৰ ব্যৱহাৰ বা ইয়াত কোৱান্টিটি মানে চেনীৰ পৰিমাণ কিমান হ্ৰাস কৰিব লাগিব যাতে এক্সপেণ্ডিচাৰ বা খৰচটো সলনি নহয় অৰ্থাৎ ৰেট কিমান হৈছে ৰেট 10% ইনক্ৰিজ হৈছে আৰু ৰেট 10% ইনক্ৰিজৰ ফলত কোৱান্টিটি আমি কিমান পাৰ্চেণ্ট কমাব লাগিব যাতে আমাৰ খৰচটো খৰচ বা এক্সপেণ্ডিচাৰটো একেই থাকে সো এই অংকটো আমি দুটা মেথডত কৰিব পাৰোঁ আপোনালোকৰ যোনটো ইজি লাগে সেইটো চাব যে ইয়াত 10% বৃদ্ধি হৈছে 10% কি বাঢ়িছে চাউলৰ মূল্য 10% বাঢ়িছে আমি যদি প্ৰথম অৱস্থাত ধৰোঁ যে চাউলৰ মূল্য প্ৰথম অৱস্থাত 100 আছিলে সো সেইটো 10% বঢ়াৰ ফলত কি হৈ যাব 110 এতিয়া আমি কোৱান্টিটি কিমান কমাব লাগিব কোৱান্টিটি আমি যদি ইয়াত চাও তেতিয়া আমি 10 কোৱান্টিটি কমালে আমি কি 100 পাই যাম 110ৰ পৰা 10 কোৱান্টিটি কমালে আমি 100 পাই যাম এতিয়া 10টো কমোৱা হৈছে ক'ৰ পৰা 110ৰ পৰা সো 110ৰ পৰা কমোৱা হৈছে এতিয়া এই 110ৰ 10 ডিভাইডেড বাই 110ৰ লগত যদি আমি 100 মাল্টিপ্লাই কৰি দিওঁ তেতিয়া আমি এই পাৰ্চেণ্টেজটো পাই যাম অর্থাৎ ইমান পার্সেন্ট চেনীর ব্যবহার আমি কমাব লাগিব এতিয়া এই শূন্য যদি কাটি দিও তার পিছত যদি 100ক আমি 11 দি হরণ দিও তেতিয়া আমি রিজাল্ট কি পাম 9.09% এটো এটা মেথড ইয়াতে আৰু এটা মেথড হৈছে যে এই পার্সেন্টক যদি আমি ফ্র্যাকশন বা ভগ্নাংশত আমি উলিয়াই লওঁ সো 10% মানে আমি কি জানো যে 1/10 এটো এটা ভগ্নাংশ এতিয়া এই 1/10ৰ আমি এই ভগ্নাংশ কি আমি বহাব লাগিব গতিকে এই 1/10ৰ আমি এনেকুৱা এটা সংখ্যা আমি প্ৰথমতে ল'ম যাৰ নেকি আমি 10^1 হয় এতিয়া আমি কি জানো যে 10ৰ যদি আমি 10^1 লওঁ তেতিয়া এই 10 কাটি দিলে কি পাম আমি 1 পাম অর্থাৎ 10^1 যদি বহুৱা হয় অর্থাৎ 1 যদি বহুৱা হয় তেতিয়া আমি 11 পাম তার মানে 10ৰ লগত 1 যোগ করলে আমি কি 11 পাম এতিয়া আমি কিমান কমাব লাগিব এফালে 1 কমাব লাগিব 1 তো আমি কোৰ পৰা কমাব লাগিব 11ৰ পৰা কমাব লাগিব সো এই ভগ্নাংশটো আমি পালো 11^1 আমি পালো তার মানে আমি বেসিক্যালি ইয়াত কি পালো যে চাউলৰ 10^1 যদি আমি বহাও তেতিয়া কোৱান্টিটি বা পৰিমাণটো আমি কি 11^1 আমি কমাব লাগিব আৰু এই 11^1ৰ লগত আমি যদি 100 দি মাল্টিপ্লাই কৰোঁ তেতিয়া আমি এই পাৰ্চেণ্টেজটো পাই যাম অৰ্থাৎ আমি আমাৰ ৰিজাল্টটো কি পাম 9.09% সো আপোনালোকৰ যোনটো প্ৰচেছ ইজি লাগে আৰু কেইটামান এক্সাম্পল কৰিলে এই কনচেপ্টটো আৰু বেছি ক্লিয়াৰ হ'ব আপোনালোকৰ সো ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি নেক্সট কুৱেশ্যন নম্বৰ 37 যদি শ্ৰেণীৰ ওপৰত কৰ ইয়াৰ বৰ্তমানৰ হাৰৰ 8.3/1 হ্ৰাস কৰা হয়
राजह अपरिवर्तित रखार बाबे इयार व्यवहारर किमान शतांश बृद्धि हब लागिब। सो आगर निसिनाके इयात आमि सेइ एकेटाइ बस्तु आमि इयात एप्लाइ करिब पारिम जे रेट इनटु क्वान्टिटि इज इक्वल टू एक्सपेन्डिचार। इयात कि कइसे जे आठ समस्त तीन भागर एक पार्सेंट अर्थात ये समस्त जो पार्सेंट आसे इक आम जो फ्रेक्शनरे कन्भार्ट करूँ तीन कि पा प्रथम इतना लिखी लो तीन तार पिछत आठ तीन चौबीस और एक पचिश यू प्रथम मिश्र बर्णांश तो कन्भार्ट करूँ इतना 25/3% इक जो बर्णांश लाओ ऊपर कि लिखीम 25 और तलत आम 100 दी माल्टिप्लाई लगे 3×100। ये बेसिक कन्सेप्ट मैं मोर चेनेलर एट भिडिओ बन 2019 भिडिओ तो चाले अपना बस्तुखि बेसिकखिन क्लियर हम और ये भिडिओ तो अपना आई बटन क्लिक कर ले जा 2500 कई बार जा चार बार अर्थात आम कि पाल ऊपर एक और तलत 12 अर्थात 12 भगर एबाग आम लगे ह्रास लगे इतना 12 भगर एबाग जो ह्रास करूँ और ये संख्या तो जब इतना 12 लिखो 12 भगर एबाग कि है 12 भगर एबाग कि है एक अर्थात आम एक कम लगे अर्थात 12 जो एक कमाओं तीन संख्या तो कि पा 11 इतना 11 कि बहाले 12 पा एक सो एक एक बाहिल एक कि 11 अर्थात 1/11 अर्थात आम इतना कि पालू जो श्रेणी ऊपर कर बर्तमान हार 12 भगर एबाग जो बहुवा है तैया कि तेतिया राजह अपरिवर्तित रखार बाबे इयार व्यवहारर 11 भागर एक आमी कि बृद्धि करिब लागिब। सो 11 भागर एक आमी बृद्धि करिम आरो इयार आमार कि शतांश उलियाब दिसे अर्थात 11 भागर एकर लगत आमी जदि 100 दि माल्टिप्लाई करू तेतिया आमी इयार एन्सार पाइ जाम अर्थात शतांश आमी पाइ जाम। सो एटो शुद्ध उत्तर हबो 9.09%। सो ऑप्शन बी टू इत की शुद्ध हो जा। नेक्स्ट क्वेश्चन नम्बर 38 जदि आयत एटार दैर्घ्य 60% बृद्धि करा होय तेनहले किमान शतांश प्रस्थ ह्रास करिब लागिब जाते कालि अपरिवर्तित थाके। सो इयात एतिया नतुनके आमी पाम आगते रेट इनटु क्वांटिटी इज इक्वल टू एक्सपेन्डिचार पाइसिलु इयात आमार कि हबो लेंथ इन्टू ब्रेथ इज इक्वल टू एरिया अर्थात दैर्घ्य इन्टू प्रस्थ समान समान कि हम कलि हम और प्रश्न कि कैसे जो लेंथ बा दैर्घ्य 60% बृद्धि करा है और जार फलत आमार किमान शतांश प्रस्थ आम ह्रास लगे कलि एक अपरिवर्तित राख। सो आम यू दूटा मेथडत करोर जो भल लगे सो 60% लेंथ बृद्धि है तार माने प्रथम अवस्था जो दैर्घ्य 60 है तेतिया पिछले कि हो जाबो 160 एतिया आमी प्रस्थ किमान कमाब लागिबो। सो प्रस्थ आमी 60 कमाब लागिबो किखर परा कमाब लागिबो 160 परा। सो 60 डिवाइडेड बाय 160 इयार आमी शतांश उलियाब हले आमी 100 दि माल्टिप्लाई करिम आरो एतिया जदि आमी कटाकटी करू 0 केन्सल हबो तार पिसत दुई जाबो तीनी बार दुई जाबो एफेले 8 बार आको दुई जाबो यात 4 बार बा 4 जाबो यात 2 बार 4 जाबो के बार यात 25 बार। सो उपरत की पाई जाम आमी 75 तलत हबो 2 आरो एतु हरण करिले आमी की पाम 37.5%। आको ए 60% आमी बग्नांहत निपेल आमी करिबो पारु। सो 60% जदि आमी बग्नांहत लइ जाओ तेतिया आमी की पाम जे 60/100 ये 0 काटि दिले 2 जाबो 3 बार 2 जाबो 5 बार अर्थात 5 भागर 3 अर्थात एतिया आमी जदि एनेके लओ जे 5 भागर 3 आमी कि बहाबो लागे 5 भागर 3 बहाबो लागे ओतिके प्रथमते संख्या तो जदि 5 लओ एते 5र 5 भागर 3 माने कि होय 5 काटि दिले 3 अर्थात 3 आमी बहाबो लागिबो 5र 5 भागर 3 बहुवा माने 5र लगत आमी 3 प्लस करिले कि पाम 8 पाम এতিয়া 8ৰ পৰা আমি কিমান কমাব লাগিব প্ৰস্থটো আমি কিমান কমাব লাগিব 8ৰ পৰা আমি নিশ্চয় 8 - 5 = 3 3 কমাব লাগিব
তিনি এতিয়া কিহৰ পৰা আমি তিনি কমালোঁ আঠৰ পৰা আমি তিনি কমালোঁ সো তলত আঠ লিখি আমি এইটো যদি হাণ্ড্ৰেড দি মাল্টিপ্লাই কৰোঁ তেতিয়া আমি প্ৰস্থ কিমান পাৰ্চেণ্ট কমাব লাগে সেইটো পাই যাম সো এইটো আমি এইটো যদি আমি হৰণ কৰোঁ তেতিয়া আমি কি পাম যে 37.5% পাম নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 39 যদি গাড়ী এখনৰ গতি 14.7/2 হ্ৰাস কৰা হয় তেনেহ'লে একে দূৰত্ব অতিক্ৰম কৰিবলৈ কিমান শতাংশ সময় বৃদ্ধি কৰিব লাগিব ইয়াত আমাৰ ফৰ্মুলাটো ল'ব লাগিব যে স্পীড ইনটু টাইম ইজ ইকুৱেল টু ডিষ্টেঞ্চ আৰু ইয়াত কি কৈছে যে গাড়ীখনৰ গতি হ্ৰাস কৰা হয় 14% গতি হ্ৰাস কৰা হয় তেনেহ'লে একে দূৰত্বত এইটো আমি কনষ্টেণ্ট ৰাখিব লাগিব একে দূৰত্ব অতিক্ৰম কৰিবলৈ কিমান শতাংশ সময় বৃদ্ধি কৰিব লাগিব সময় আমি কিমান শতাংশ বৃদ্ধি কৰিম চ' ইয়াতে আমাৰ গতি বা স্পীড কিমান পাৰ্চেণ্ট হ্ৰাস কৰা হয় বুলি কৈছে যে 14.72% ইয়াক যদি আমি এতিয়া বগ্নাংশত আমি বগ্নাংশত লৈ যাওঁ তেতিয়া আমি তলত কি লিখিম 7 আৰু ওপৰত এইটো 98.2% হ'ব তাৰমানে কি ওপৰত 100 আৰু তলত 7×100 1/7 অৰ্থাৎ গাড়ীখনৰ গতি 1/7 আমি কমাব লাগিব অৰ্থাৎ 1/7 গতি যদি কমাওঁ আৰু প্ৰথম অৱস্থাত যদি আমি 7 গতি আছে বুলি ধৰোঁ আৰু এইটো যদি আমি 1/7 কমাওঁ তেতিয়া আমাৰ কিমান হ'ব 7 কমি পেলাই কি হ'ব 6 হ'ব কাৰণ 7/1 কি হয় 1 হয় এইটো কাটি দিলে অৰ্থাৎ 7 যদি 7/1 কমাওঁ তাৰমানে কি আমি 1 কমাই পেলাই আমি 6 আহোঁ আৰু এই 6 যদি 1 বহাওঁ তেতিয়া আমি কি 7 পাম অৰ্থাৎ আমি কি বহালোঁ 1 বহালোঁ আৰু 1টো ক'ৰ পৰা বহালোঁ এই 6 বহালোঁ অৰ্থাৎ এই পাৰ্চেণ্টেজটো আমি উলিয়াব লাগে অৰ্থাৎ গাড়ীৰ গতি যদি 7/1 কমোৱা হয় তেতিয়া সময় কিমান আমাৰ বাঢ়িব সময় 6/1 বাঢ়িব এই 6/1 আমি এতিয়া শতাংশ আমি উলিয়াব লাগে অৰ্থাৎ 6 দি আমি 100 যদি হৰণ কৰোঁ তেতিয়া আমি কি পাম যে 16.66% আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি 16.66% আশা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 40 শ্ৰেণীৰ মূল্য 20% হ্ৰাস কৰা হয় এতিয়া এজন ব্যক্তিয়ে 80 টকাত 500 গ্ৰাম অধিক চেনি ক্ৰয় কৰিব পাৰে প্ৰতি কিলোগ্ৰামত চেনিৰ প্ৰকৃত দাম বা মূল দাম কিমান আছিলে চ' ইয়াত আগতে আগৰ নিচিনাকৈ আমি এতিয়া যদি চাওঁ যে ৰেট ইনটু কোৱাণ্টিটি ইজ ইকুৱেল টু এক্সপেণ্ডিচাৰ ইয়াত প্ৰশ্নত কি কৈছে যে চেনিৰ মূল্য 20% কি হয় হ্ৰাস কৰা হয় 20% হ্ৰাস কৰা হয় আৰু এজন ব্যক্তিয়ে 80 টকাত অৰ্থাৎ ইয়াত এক্সপেণ্ডিচাৰটো কি 80 বুলি ইয়াত ফিক্স ৰাখিছে এক্সপেণ্ডিচাৰটো ইয়াত লৰচন নহয় এজন ব্যক্তিয়ে 80 টকাত 500 গ্ৰাম অধিক চেনি ক্ৰয় কৰিব পাৰে অৰ্থাৎ কোৱাণ্টিটি আমাৰ কি বাঢ়িব 500 গ্ৰাম বাঢ়িব এইটো পাৰ্চেণ্টেজত ওলোৱা নাই আমি এইটো উলিয়াব প্ৰথমতে আমি পাৰ্চেণ্টেজটো আমি উলিয়াবৰ চেষ্টা কৰিম প্ৰতি কিলোগ্ৰামত চেনিৰ প্ৰকৃত বা মূল দাম কিমান আছিলে এই চেনিৰ মূল দাম কিমান আছিলে আমি সেইটো উলিয়াব লাগে এতিয়া এই 20 যোনটো পাৰ্চেণ্ট আছে এই 20%ৰ যদি আমি বগ্নাংশ উলিয়াওঁ তেতিয়া আমি কি পাম যে 1/5 এতিয়া এই 1/5 কি হয় হ্ৰাস কৰা হয় মাইনাছ কৰা হয় অৰ্থাৎ 5 যদি 1/5 মাইনাছ কৰোঁ তাৰমানে আমি 1 যদি মাইনাছ কৰোঁ তেতিয়া কি পাম 4 পাম এতিয়া 4 আমি কিমান বহাব লাগিব 4 যদি 1 বহাওঁ তেতিয়া 5 পাম অৰ্থাৎ কিমানৰ পৰা বহালোঁ 4 অৰ্থাৎ 1/4 ইমান আমি অধিক চেনি ক্ৰয় কৰিব লাগিব গতিকে 1/4 আমি অধিক কিমান ক্ৰয় কৰা হয় ইয়াত 500 গ্ৰাম অৰ্থাৎ 1/4 সমান কি আমি 500 গ্ৰাম বুলি ক'ব পাৰিম বা আমি এনেকৈও ক'ব পাৰিম যে কোৱাণ্টিটি বা চেনিৰ 1/4 মানে কি 500 গ্ৰাম তাৰমানে আমি চেনি যেতিয়া বহাওঁ তেতিয়া কি আমি 500 গ্ৰাম অধিক চেনি আমি ক্ৰয় কৰিব পাৰোঁ চ' বেচিকেলি কিউ ইনটু 4/1 ইজ ইকুৱেল টু 500 গ্ৰাম ইয়াৰ পৰা আমি কিউৰ ভেলু ওলাব পাৰিম কিউ ইজ ইকুৱেল টু কি হ'ব 2000 গ্ৰাম
2000 ग्राम माने आमी यार जदि केजिले कन्वर्ट करू तेतिया कि पाम 2 केजि कारण आमार क्वेशनत कि कइसे जे प्रति किलोग्राम चेनिर प्रकृत दाम किलोग्रामत आमी उलाब लागे ग्रामत उलाब ना लागे आमार किलोग्रामत उलाब दिसे सो यार पर आमी एतिया कि पालो क्यू पालो आमार उलाब लागे कि रेट उलाब लागे प्रति किलोग्राम सो रेट आमी यार पर कि पाम जे रेट इनटू क्वांटिटी आमी कि पालो 2 इज इक्वल टू प्रथम अवस्थात आमार दिया आसिले कि 80 टका अर्थात एक्सपेंडिचर कि 80 सो यार पर आमी रेट उलाब पारिम रेट इज इक्वल टू कि होय जाबो 40 पर केजी आरो एटुए होबो आमार शुद्ध उत्तर ऑप्शन नंबर डी এতিয়ালৈকে যদি আপোনালোকৰ কনচেপ্টটো ক্লিয়াৰ হোৱা নাই মই আৰু কেইটামান কুৱেশ্যন কৰিম এনেকুৱা সেইখিনি চোৱাৰ পিছত আপোনালোকৰ এই কনচেপ্টটো ভালকৈ ক্লিয়াৰ হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 41 যেতিয়া চেনিৰ মূল্য 10% হ্ৰাস কৰা হয় এজন মানুহে 360 টকাত 1 কিলোগ্ৰাম অধিক ক্ৰয় কৰিব পাৰে তেতিয়া প্ৰতি কিলোগ্ৰামত চেনিৰ মূল মূল্য কিমান আছিল সো আগৰ নিচিনাকৈ কুৱেশ্যনটো रेट इनटू क्वांटिटी इज इक्वल टू एक्सपेंडिचर सो इत की चेनिर मूल्य 10% ह्रास करा हुई 10% जो आम ह्रास करूँ तैयार क्वांटिटी किमान आमी बेसि किनिब लागिब जे 1 केजी 1 केजी आमी बेसि क्रय करिब पारू एक्सपेंडिचर तो कि फिक्स्ड दिसे हेतु होइजे 360 हेतु कि इयाते फिक्स्ड राखिसे एते 10% माने आमी जानु कि 10% जदि आमी ভগ্নাংশ উলিয়াও তেতিয়া কি হ'ব 1/10 অর্থাৎ এটা সংখ্যা আৰু সেই 10ৰ পৰা যদি এই 10ৰ পৰা যদি কি হয় যে 10 ভাগৰ এভাগ যদি মাইনাস কৰা হয় তাৰ মানে 10ৰ 10 ভাগৰ এভাগ মানে কি হয় 1 1 যদি মাইনাস কৰা হয় তেতিয়া আমি কি পাম 9 পাম এতে 9ৰ পৰা যদি আমি 1 বহাও তেতিয়া 10 পাম অর্থাৎ আমাৰ কি 9 ভাগৰ 1 আমি কি বহাব লাগিব অর্থাৎ যেতিয়া চেনি 10 ভাগৰ এভাগ কমোৱা হয় তেতিয়া ইয়াৰ 9 ভাগৰ এভাগ আমি বহুৱা হয় 9 ভাগৰ এভাগ ইয়াক আমি অধিক ক্ৰয় কৰিব লাগিব আৰু অধিক আমি কিমান ক্ৰয় কৰো 1 কেজি ক্ৰয় কৰো অর্থাৎ আমি এটুক এনেকৈও ক'ব পাৰো যে কোৱান্টিটিৰ 9 ভাগৰ এভাগ সমান সমান কি হ'ব 1 কেজি আৰু তাৰ পৰা আমি কোৱান্টিটি উলাব পাৰিম কোৱান্টিটি ইজ ইকুৱেল টু কি হৈ যাব 9 × 1 9 কেজি আৰু এবাৰ কোৱান্টিটি পাই গলে সেই কোৱান্টিটিটো দি পেলাই আমি কি ৰেট উলাব পাৰিম সো ৰেট কি হৈ যাব ৰেট ইনটু 9 ইজ ইকুৱেল টু আমি কি পাম 360 সো ইয়াৰ পৰা আমি ৰেট উলাব পাৰিম ৰেট কি হৈ যাব ৰেট ইজ ইকুৱেল টু 360 ডিভাইডেড বাই 9 অৰ্থাৎ কিমান হ'ব যে 40 পাৰ কেজি সো অপশ্যন নম্বৰ সি টু ইয়াতে কি হ'ব শুদ্ধ হ'ব সো নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ 42 সামগ্ৰী এটাৰ মূল্য প্ৰতি কিলোগ্ৰামত 6ৰ পৰা 7.50 টকালৈ বৃদ্ধি কৰা হয় যদি ব্যয় বৃদ্ধি কৰিব নোৱাৰে ব্যৱহাৰৰ হ্ৰাসৰ শতাংশ কিমান হ'ব সো ইয়াতো আগৰ নিচিনাকৈ ৰেট ইনটু কোৱান্টিটি ইজ ইকুৱেল টু এক্সপেণ্ডিচাৰ যদি ধৰোঁ তাৰপিছত কি হ'ব যে সামগ্ৰী এটাৰ মূল্য প্ৰতি কিলোগ্ৰামত 6ৰ পৰা 7.50 টকালৈ বৃদ্ধি কৰা হৈছে অৰ্থাৎ বৃদ্ধি কৰা হৈছে ইয়াৰ কোনো আমাৰ শতাংশ বা ভগ্নাংশ দিয়া নাই আমি সেই ভগ্নাংশটো ওলাব লাগিব সো ইয়াত 6 টকাৰ পৰা কি হৈছে যে 7.50 টকালৈ বৃদ্ধি হৈছে অৰ্থাৎ কিমান বৃদ্ধি হৈছে সেইটো যদি আমি ইয়াত মাইনাছ কৰোঁ তেতিয়া আমি পাই যাম কিমান বৃদ্ধি হৈছে এইটো মাইনাছ কৰিলে কি পাম আমি যে 1.50 টকা বৃদ্ধি হৈছে 1. অৰ্থাৎ 1.5 টকা বৃদ্ধি হৈছে এই 1.5 টকাটো কিহৰ পৰা বৃদ্ধি হৈছে 6 টকাৰ পৰা গতিকে 6 আমি তলত লিখি এই ভগ্নাংশটো যদি আঁতৰাই দিওঁ তেতিয়া আমাৰ এনেকুৱা হ'ব 0 কাটি দিলে ওপৰত 15 একে 15 আৰু 15 হাতিত যাব 4 অর্থাৎ 4 ভাগৰ 1 অংশ টকা বৃদ্ধি কৰা হৈছে আৰু এই বৃদ্ধিৰ ফলত সেই সামগ্ৰীটোৰ ব্যয় কিমান আমি সেই সামগ্ৰীৰ ব্যৱহাৰ বা কোৱান্টিটিৰ পৰিমাণ আমি কিমান কমাব লাগিব সেইটো আমি ইয়াত উলিয়াব লাগিব সো যেতিয়া এটো বৃদ্ধি হ'ব তেতিয়া আমি এনেকৈ 4ৰ পৰা যদি 4ৰ
চাৰিৰপৰা যদি চাৰি ভাগৰ এভাগ আমি বৃদ্ধি কৰোঁ অৰ্থাৎ এক যদি বঢ়াওঁ তেতিয়া আমি কি পাম পাঁচ পাম অৰ্থাৎ পাঁচৰপৰা যদি আকৌ এক কমাওঁ তেতিয়া কি চাৰি পাম অৰ্থাৎ পাঁচ ভাগৰ এভাগ আমি ইয়াত কমাব লাগিব চাৰিভাগৰ এভাগ যেতিয়া বঢ়াওঁ তেতিয়া পাঁচভাগৰ এভাগ কমাব লাগিব আৰু এই পাঁচভাগৰ এভাগৰ যদি আমি শতাংশ উলিয়াওঁ আৰু সেইটোৱে কি হ'ব 20% অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 20% So next question, question number 43. Ayato etar kali hoise 390 meter square. Jodi ayato etar dorgho, athomosto tini bagor ek hotangho biddhi kora hoy, tente prosto tini meter khas koribo lage, jate kali oporibortito thake, ayator parombik dorgho nirnoy koribo lage. So yat agor nisinake ami length into breadth is equal to area aru yati ki koise ayato eta dorgho dorgho tu athomosto tini bagor ek hotangho biddhi kora hoise aru ei bishoye ami agote paisu je athomosto tini bagor ek bhag ki hoy etuk jodi ami bagnanghot likhu tete ami ki pam uporot ki pai jam 25 aru tolot ki pam 3 into 100 orthat ki 12 bagor ek bhag অর্থাৎ দৈর্ঘ্য যেতিয়া 12 ভাগৰ এক ভাগ বৃদ্ধি কৰা হয় তেতিয়া প্ৰস্থ কিমান প্ৰস্থ 3 মিটাৰ হ্ৰাস কৰিব লাগে এটো আমাৰ প্ৰশ্নত দিয়া আছে এতিয়া 12 ভাগৰ এভাগ যেতিয়া আমি দৈর্ঘ্য বৃদ্ধি কৰিম তেতিয়া আমি কি পাম যে ইয়াতে 12 ৰ পৰা যদি আমি 12 ভাগৰ এক অর্থাৎ এক যদি বহাই দিওঁ তেতিয়া আমি কি পাম 13 পাম এতিয়া 13 ৰ পৰা যদি এক কমাও তেতিয়া আমি 12 পাম অর্থাৎ 13 ভাগৰ এক অংশ আমি কি কৰিব লাগিব প্ৰস্থ কমাব লাগিব আৰু এই 13 ভাগৰ এক অংশ কি হয় 3 মিটাৰ বুলি আমাক ইয়াত কৈছে অৰ্থাৎ আমি ব্ৰেথৰ যদি ব্ৰেথ ইনটু 1/13 ইকুৱেল কি হৈ যাব 3 মিটাৰ হৈ যাব আৰু ইয়াৰ পৰা আমি ব্ৰেথ পাই যাম ইয়াৰ পৰা ব্ৰেথ কিমান পাম 13 ইনটু 3 39 মিটাৰ আৰু আমাৰ প্ৰশ্নত দিয়া আছিল কি যে আয়তাটাৰ কালি কিমান 390 মিটাৰ স্কোৱাৰ সো ইয়াৰ পৰা আমি কি লেংথ পাই যাম সো ইয়াতে যদি পুট কৰোঁ লেংথ ইনটু 39 ইজ ইকুৱেল টু 390 মিটাৰ স্কোৱাৰ সো ইয়াৰ পৰা আমি লেংথ কি পাম 10 মিটাৰ সো অপশ্যন নম্বৰ এ টো কি হৈ যাব আমাৰ ইয়াতে শুদ্ধ হৈ যাব আহা কৰিছোঁ আপোনালোকে বুজিব পাৰিছে সো নেক্সট কুৱেশ্চন কুৱেশ্চন নম্বৰ 44 160 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিবলৈ যদি গাড়ী এখনৰ গতি 25% বৃদ্ধি কৰা হয় তেনেহ'লে একে দূৰত্ব অতিক্ৰম কৰিবলৈ সময় এক ঘণ্টা হ্ৰাস কৰিব লাগে গাড়ীৰ প্ৰাৰম্ভিক গতি নিৰ্ণয় কৰিব লাগে সো ইয়াত আগৰ নিচিনাকৈ স্পীড ইনটু টাইম ইজ ইকুৱেল টু কি ডিষ্টেঞ্চ আৰু ডিষ্টেঞ্চটো ইয়াত ফিক্স ৰাখিছে সেইটো কিমান কৈছে যে 160 গাড়ীখনৰ গতি যদি 25% বৃদ্ধি কৰা হয় অৰ্থাৎ 25% মানে আমি জানো কি চাৰি ভাগৰ এভাগ যদি বহোৱা হয় তেনেহ'লে একে দূৰত্ব অতিক্ৰম কৰিবলৈ সময় এক ঘণ্টা কম লাগে সময় কি আমাৰ 1 আৱাৰ এতিয়া আমি আগৰ নিচিনাকৈ যদি কৰোঁ যে চাৰিৰ যদি চাৰি ভাগৰ এভাগ বহোৱা হয় অৰ্থাৎ এক বহোৱা হয় তেতিয়া আমি কি পাম পাঁচ পাম আৰু এই পাঁচৰ পৰা যদি এক কমোৱা হয় আমি চাৰি পাম অৰ্থাৎ পাঁচ ভাগৰ এক অৰ্থাৎ যদি গতি চাৰি ভাগৰ এক বহোৱা হয় তেতিয়া সময় আমি কিমান কমাব লাগিব পাঁচ ভাগৰ এভাগ কমাব লাগিব আৰু প্ৰশ্নটোত কৈছে কি যে সময় এক ঘণ্টা হ্ৰাস কৰিব লাগে অৰ্থাৎ এই যোনটো টাইম আছে এই টাইমৰ পাঁচ ভাগৰ এভাগ মানে কি আমি এক ঘণ্টা সময় হ্ৰাস কৰিব লাগে সো ইয়াৰ পৰা আমি টাইম পাই যাম টি ইজ ইকুৱেল টু কি 5 আৱাৰ টি আমি যেতিয়া 5 আৱাৰ পালোঁ আৰু এই টিটো যদি আমি ইয়াত পুট কৰি দিওঁ তেতিয়া আমি এছ পাই যাম অৰ্থাৎ এছ ইনটু 5 ইজ ইকুৱেল টু 160 ইয়াৰ পৰা আমি এছ কিমান পাম এছ ইজ ইকুৱেল টু 160 ডিভাইডেড বাই 5 তাৰমানে আমি কিমান পাম 5 যাব 3 বাৰ 15 1 10 যাব 2 অৰ্থাৎ 32 কিলোমিটাৰ পাৰ আৱাৰ হ'ব আমাৰ ইয়াৰ শুদ্ধ উত্তৰ
নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 45 শ্ৰেণীৰ মূল্য 20% বৃদ্ধি কৰা হয় আৰু শ্ৰেণীৰ ব্যৱহাৰ 10% হ্ৰাস কৰা হয় তাৰ পিছত কিমান শতাংশ খৰচ সলনি হ'ব এই কনসেপ্টটো আগৰতকে অকমান বেলেগ অৰ্থাৎ এ ইনটু বি ইজ ইকুৱেল টু সি আগতে আমি সি টো কনস্ট্যান্ট ৰাখিছিলোঁ এইবাৰ সি টো কনস্ট্যান্ট বুলি কোৱা নাই অৰ্থাৎ এই দুয়োটাই চেঞ্জ হ'ব আৰু এই দুয়োটাই চেঞ্জ হ'লে কি আমাৰ সিও চেঞ্জ হ'ব এই কনসেপ্টটো ইয়াত ইউজ হৈছে সো ইয়াত আগৰ নিচিনাকৈ যদি আমি লিখি লওঁ যে ৰেট ইনটু কোৱান্টিটি ইজ ইকুৱেল টু কি এক্সপেণ্ডিচাৰ আৰু ইয়াত কি কৈছে যে শ্ৰেণীৰ মূল্য অৰ্থাৎ ৰেটটো কি 20% বৃদ্ধি কৰা হৈছে আৰু কি শ্ৰেণীৰ ব্যৱহাৰ বা কোৱান্টিটি কি হ'ব 10% হ্ৰাস কৰা হ'ব এতিয়া 20% যদি বৃদ্ধি হয় 20%ৰ ফ্ৰেকশ্যন আমি জানো কি যে 1/5 অৰ্থাৎ ইয়াতে যদি 1/5 বসাওঁ অৰ্থাৎ প্ৰথম অৱস্থাত যদি 5 থাকে 5ৰ 5 ভাগৰ এভাগ অৰ্থাৎ 1 যদি বাঢ়ে তেতিয়া আমি কি পাম 6 পাম অৰ্থাৎ প্ৰথম অৱস্থাত শ্ৰেণী যদি 5 থাকে ইয়াৰ ব্যৱহাৰ শ্ৰেণীৰ মূল্য বৃদ্ধিৰ পিছত কি হৈ যাব 6 হৈ যাব ঠিক তেনেকৈ শ্ৰেণীৰ ব্যৱহাৰ বা কোৱান্টিটি কি কৈছে 10% চ' 10%ৰ ফ্ৰেকশ্যন কি হ'ব 1/10 এতিয়া 1/10ক যদি আমি চাওঁ প্ৰথম অৱস্থাত যদি 10 লওঁ আৰু এই 10 ভাগৰ এভাগ যদি কমোৱা হয় অৰ্থাৎ 1 যদি কমোৱা হয় তেতিয়া আমি কি পাম 9 পাম অৰ্থাৎ শ্ৰেণীৰ ব্যৱহাৰ 10% হ্ৰাস কৰিলে কি হ'ব 10ৰ পৰা আমি কি পাই যাম 9 পাই যাম এতিয়া প্ৰথম অৱস্থাত শ্ৰেণীৰ মূল্য যদি 5 টকা হয় আৰু ইয়াৰ 10টা কোৱান্টিটি যদি ব্যৱহাৰ কৰা হয় তেতিয়া মূল খৰচ কিমান হ'ব 50 আৰু 10% মূল্য বৃদ্ধি আৰু 20% মূল্য বৃদ্ধি আৰু 10% ব্যৱহাৰ হ্ৰাসৰ পিছত এই দুটা যদি আমি মাল্টিপ্লাই কৰোঁ তেতিয়া আমি কি পাম 54 পাম এতিয়া খৰচটো যদি আমি চাওঁ তেতিয়া পিছৰ পৰ্যায়ত খৰচটো কি বাঢ়ি গৈছে অৰ্থাৎ খৰচৰ কিমান বৃদ্ধি হৈছে খৰচৰ 4 খৰচ বৃদ্ধি হৈছে 4 টকা বৃদ্ধি হৈছে কিমানৰ পৰা বৃদ্ধি হৈছে যে 50ৰ পৰা বৃদ্ধি হৈছে ইয়াৰ যদি আমি এতিয়া শতাংশ উলিয়াওঁ তেতিয়া 100 দি পেলাই মাল্টিপ্লাই কৰিম আৰু 50 100 যাব কেইবাৰ দুবাৰ অৰ্থাৎ 4 × 2 ডেট মিনছ 8% কি হৈ যাব ইনক্ৰিজ হৈ যাব খৰচৰ 8% ইনক্ৰিজ হৈ যাব আশা কৰিছোঁ বুজিব পাৰিছে যদি বুজা নাই আৰু এটা মই এনেকুৱা এক্সাম্পল কৰি আছোঁ তেতিয়া আপোনালোকৰ কনচেপ্টটো আৰু বেছি ক্লিয়াৰ হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 46 যদি এটা বস্তুৰ কৰ বৰ্তমান হাৰৰ 16/3/2 বৃদ্ধি কৰা হয় আৰু ব্যৱহাৰ 20% বৃদ্ধি কৰা হয় কিমান শতাংশ ৰাজহ সলনি হৈছে নিৰ্ণয় কৰিব লাগে চ' আগৰ নিচিনাকৈ আমি যদি ইয়াত ৰেট ইনটু কোৱান্টিটি ইজ ইকুৱেল টু এক্সপেণ্ডিচাৰ লিখি লওঁ তেতিয়া আমাৰ প্ৰথম অৱস্থাত কি কৈছে যে ৰেটৰ হাৰ বৃদ্ধি কৰা হৈছে 16/3/2 এইটোক যদি আমি ফ্ৰেকশ্যনত উলিয়াওঁ তেতিয়া আমাৰ কি হ'ব ওপৰত আমি কি তলত আমি কি লিখিম 3 আৰু ওপৰত কি হৈ যাব 16 × 3 = 48 + 2 = 50 আৰু তলত কি 100 50 যাব দুবাৰ অৰ্থাৎ আমি কি পাম যে 1/6 অৰ্থাৎ 1/6 যদি বৃদ্ধি কৰা হয় কৰ যদি বৃদ্ধি কৰা হয় 1/6 অৰ্থাৎ প্ৰথম অৱস্থাত যদি আমি 6 লওঁ তেতিয়া আমি ইয়াত কি পাম 7 পাম অৰ্থাৎ 6ৰ পৰা গৈ পেলাই কি হ'ব 7 হ'ব ঠিক তেনেকৈ ইয়াত কি কৈছে যে ইয়াৰ ব্যৱহাৰ বা কোৱান্টিটি 20% বৃদ্ধি কৰা হয় চ' 20% মানে আমি জানো কি 1/5 চ' 1/5 মানে কি আমাৰ প্ৰথম অৱস্থাত যদি 5 লোৱা হয় আৰু ইয়াৰ যদি 1/5 বা 1 বৃদ্ধি হয় তেতিয়া কি পাম 6 পাম অৰ্থাৎ কোৱান্টিটি প্ৰথম অৱস্থাত 5 ল'লে ইয়াৰ পৰা কি হৈ যাব 6 হৈ যাব এতিয়া প্ৰথম অৱস্থাৰ যদি আমি খৰচটো চাওঁ তেতিয়া খৰচ কিমান হ'ব 6 × 5 = 30 আৰু পিছৰ পৰ্যায়ৰ খৰচটো যদি চাওঁ তেতিয়া কি হ'ব যে 7 × 6 = 42 অৰ্থাৎ খৰচ কিমান বাঢ়িব খৰচ বাঢ়িব 12 আৰু কিমানৰ পৰা খৰচ বাঢ়িছে 30ৰ পৰা বাঢ়িছে আৰু ইয়াৰ যদি এতিয়া পাৰ্চেণ্টেজ উলিয়াওঁ তেতিয়া 100 দি আমি মাল্টিপ্লাই কৰিলে পাই যাম এই শূন্য কাটি দিব পাৰোঁ 3 বাৰত যাব 4 বাৰ অৰ্থাৎ কি হ'ব 40% অৰ্থাৎ অপশ্যন নম্বৰ বিটো কি হ'ব ইয়াতে শুদ্ধ হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 47 যদি আয়ত এটাৰ দৈৰ্ঘ্য
33 সমষ্টি 3 ভাগৰ 1 শতাংশ বৃদ্ধি কৰা হয় আৰু প্ৰস্থ 10% হ্ৰাস কৰা হয় তেনেহলে কিমান শতাংশ কালেই সলনি হ'ব সো ইয়াতে কি দি আছে আয়তৰ দৈৰ্ঘ্য অৰ্থাৎ লেংথ ইনটু ব্ৰেথ ইজ ইকুৱেল টু এৰিয়া আৰু প্ৰথম অৱস্থাত কি কৈছে যে লেংথৰ ইমান শতাংশ বৃদ্ধি হয় ইয়াক যদি মই এতিয়া বগ্নাংশ তুলিয়াব চেষ্টা কৰোঁ তেতিয়া তলত মই কি লিখিম 3 আৰু ওপৰত 33 × 399 + 1 কি হ'ব 100 আৰু ইয়াৰ তলত মই 100 দি মাল্টিপ্লাই কৰিলে মই কি পাম যে 3/1 অৰ্থাৎ দৈৰ্ঘ্য 3/1 কি হ'ব বৃদ্ধি কৰিব লাগিব আৰু এটো আমি কৰিলে কি পাম যে প্ৰথম অৱস্থাত যদি 3 লওঁ তাৰ যদি 3/1 ভাগ বহাও অৰ্থাৎ 1 বহাও তেতিয়া আমি কি পাম 4 পাম তাৰ মানে কি দৈৰ্ঘ্য 3ৰ পৰা বহাই আমি কি পাম 4 পাম ঠিক তেনেকে ব্ৰেথ ব্ৰেথৰ যদি 10% হ্ৰাস কৰা হয় 10%ৰ আমি যদি বগ্নাংশ উলিয়াও তেতিয়া কি পাম যে 1/10 1/10 যদি আমি এতিয়া হ্ৰাস কৰা হয় মাইনাছ কৰা হয় অৰ্থাৎ 10ৰ পৰা যদি 1 মাইনাছ কৰা হয় তেতিয়া কি পাম 9 পাম অৰ্থাৎ প্ৰথম অৱস্থাত যদি ব্ৰেথ 10 আছিলে তাৰ পিছত কি হৈ যাব 9 হৈ যাব এতিয়া প্ৰথম অৱস্থাৰ কালি কি হ'ব যে দৈৰ্ঘ্য ইনটু প্ৰস্থ কৰিলে আমি কি পাই যাম 30 পাম আৰু পিছৰ পৰ্যায়ত কালি কি হ'ব যে 9 আৰু 4 মাল্টিপ্লাই কৰিলে কি পাই যাম 36 পাই যাম এতিয়া কালি কিমান বাঢ়িব কালি বাঢ়িব 6 আৰু ক'ৰ পৰা বাঢ়িব প্ৰথম অৱস্থাত কি আছিল 30 গতিকে 30ৰ পৰা 6 বাঢ়িব আৰু ইয়াৰ যদি আমি শতাংশ উলিয়াওঁ তেতিয়া 100 দি মাল্টিপ্লাই কৰিব লাগিব চ' এতিয়া এই শূন্য কাটি দিব পাৰোঁ 3 6 যাব দুবাৰ অৰ্থাৎ কি 20% কি হ'ব কালিৰ সলনি হ'ব চ' অপশ্যন নম্বৰ বিটো ইয়াতে শুদ্ধ হ'ব চ' নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 48 এজন ব্যক্তিয়ে তেওঁৰ দৰমহাৰ 60% ব্যয় কৰে যদি উপাৰ্জন 20% বৃদ্ধি কৰা হয় আৰু ব্যয় 10% বৃদ্ধি কৰা হয় সঞ্চয়ৰ কিমান শতাংশ সলনি হ'ব তো ইয়াত কি কৈছে যে ইনকাম এজন ব্যক্তিয়ে তেওঁৰ দৰমহাৰ 60% ব্যয় কৰে অৰ্থাৎ এক্সপেণ্ডিচাৰ কৰে আমি জানো কি ইনকাম মাইনাছ এক্সপেণ্ডিচাৰ ইজ ইকুৱেল টু ছেভিংছ এতিয়া এজন ব্যক্তিয়ে যদি তেওঁৰ দৰমহাৰ 60% ব্যয় কৰে এতিয়া দৰমহাটো যদি আমি 100% ধৰোঁ তাৰে যদি তেওঁ 60% ব্যয় কৰে তেতিয়া তেওঁ ছেভিংছ কিমান কৰিব নিশ্চয় 40% ছেভিংছ কৰিব এতিয়া পিছৰ কণ্ডিশ্যনত কি কৈছে যদি উপাৰ্জনৰ 20% বৃদ্ধি কৰা হয় অৰ্থাৎ 100ৰ পৰা যদি 20% বৃদ্ধি কৰা হয় তেতিয়া আমি কি পাম 120 পাম আৰু কি কৈছে ব্যয় 10% বৃদ্ধি কৰা হয় অৰ্থাৎ এক্সপেণ্ডিচাৰ যদি 10% বৃদ্ধি কৰা হয় এতিয়া 60ৰ 10% কি হয় 60ৰ 10% 6 অৰ্থাৎ এক্সপেণ্ডিচাৰ কিমান হৈ যাব 66 হৈ যাব তেতিয়া সঞ্চয়ৰ কিমান শতাংশ সলনি হ'ব এতিয়া সঞ্চয়টো কিমান হ'ব তাৰ ইনকাম 120 হ'ব তাৰে এক্সপেণ্ডিচাৰ 66 হ'ব গতিকে ছেভিংছ কিমান হ'ব 120 - 66 যদি আমি কৰোঁ তেতিয়া আমি কি পাম এইফালে 10ৰ পৰা 6 গ'লে হ'ব 4 আৰু এইফালে থাকিব 11 11ৰ পৰা 6 হ'ব 5 গতিকে 54 এতিয়া তাৰ কি হ'ব ছেভিংছ হ'ব এতিয়া ছেভিংছ কিমান বাঢ়িব প্ৰথম অৱস্থাত আছিল 4 পিছত হ'ল 54 অৰ্থাৎ ছেভিংছ 14 বাঢ়িব ক'ৰ পৰা বাঢ়িব প্ৰথম অৱস্থাত 40 আছিলে অৰ্থাৎ 40ৰ পৰা ছেভিংছ 14 বাঢ়িছে ইয়াৰে যদি শতাংশ উলিয়াওঁ তেতিয়া আমি 100 দি মাল্টিপ্লাই কৰিব লাগিব এতিয়া যদি আমি শূন্য আৰু এই শূন্য কাটি দিব পাৰোঁ আৰু 2 যাব 4 2বাৰ আৰু 2 যাব 14 7বাৰ ঠিক তেনেকৈ 2 যাব 10 5বাৰ অৰ্থাৎ 7 5 গুণ কি হ'ব 35 অৰ্থাৎ 35% কি হ'ব মানুহজনৰ ছেভিংছ চেঞ্জ হ'ব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 49 এজন ব্যক্তিয়ে তেওঁৰ দৰমহাৰ 60% ব্যয় কৰে যদি উপাৰ্জন 10% হ্ৰাস কৰা হয় ব্যয় 20% বৃদ্ধি কৰা হয় সঞ্চয়ৰ কিমান শতাংশ সলনি হ'ব চ' আগৰ নিচিনাকৈ কুৱেশ্যনটো চ' ইয়াতে আমি লিখি লওঁ যে ইনকাম মাইনাছ এক্সপেণ্ডিচাৰ ইজ ইকুৱেল টু ছেভিংছ চ' প্ৰথম কণ্ডিশ্যনটো কি কৈছে যে এজন ব্যক্তিয়ে তেওঁৰ দৰমহাৰ 60% ব্যয় কৰে অৰ্থাৎ দৰমহা যদি প্ৰথমতে 100 আছিলে তাৰে যদি 60% ব্যয় কৰে তেতিয়া ছেভিংছ কিমান হ'ব 40 হ'ব
আৰু যদি উপাৰ্জনৰ 10% হ্ৰাস কৰা হয় অৰ্থাৎ ইনকামৰ যদি 10% হ্ৰাস কৰা হয় তেতিয়া কিমান হ'ব -10% কৰিলে কিমান হ'ব 90 হ'ব আৰু বিআই 20% বৃদ্ধি কৰা হয় এতিয়া বিআই যদি +20% কৰা হয় তে 60-20% কি হ'ব 60-10% হয় 6 গতিকে 20% কি হ'ব +12 আমি কৰিব লাগিব সো +12 যদি কৰো তেতিয়া কি পাই যাম 72 এতিয়া ওর সঞ্চয় কিমান হ'ব অর্থাৎ ইয়াত 90 প্রথমতে ইনকাম আছিল তারে এক্সপেন্ডিচার 72 গতিকে আমি মাইনাস করলে পাই যাম 90 মাইনাস 72 যদি কৰো তেতিয়া কিমান হ'ব 18 কিমান হ'ব সঞ্চয় হ'ব অর্থাৎ কি হৈছে এতিয়া সঞ্চয় বা সেভিংস তেওঁ ডিক্রিজ হৈছে এতিয়া সেভিংস কিমান ডিক্রিজ হৈছে আমি যদি 40 পৰা মাইনাস 18 যদি কৰো তেতিয়া আমি ইয়াত কি পাম যে সেভিংস ডিক্রিজ হ'ব সেইটো কিমান ডিক্রিজ হ'ব 3 পৰা গলে 22 ডিক্রিজ হ'ব অর্থাৎ সেভিংস কিমান কমিব 22 কমিব 22 টো কোৰ পৰা কমিব এই 40 ৰ পৰা সেভিংস 22 কমিব ইয়াৰে যদি তেতিয়া শতাংশ উলিয়াও তেতিয়া আমি 100 দি মাল্টিপ্লাই কৰিব লাগিব তাৰ পিছত এই শূন্য কাঢ়ি দিব পাৰো 2 যাব 4 দুবাৰ আকৌ 2 যাব ইয়াত 11 বাৰ আকৌ 2 ইয়াত যাব কিবাৰ 5 বাৰ অর্থাৎ 11 5 55% কি হৈ যাব সেভিংস টো ডিক্রিজ হৈ যাব অর্থাৎ অপশন নম্বৰ ডি টো ইয়াত কি হৈ যাব শুদ্ধ হ'ব নেক্সট কুৱেশ্চন নম্বৰ 50 এখন চহৰৰ বৰ্তমানৰ জনসংখ্যা 18,000 যদি ই বছৰি 10% হাৰত বৃদ্ধি হয় 2 বছৰ পাছত ইয়াৰ জনসংখ্যা কি হ'ব অর্থাৎ এখন চহৰৰ জনসংখ্যা প্ৰথম অৱস্থাত কি আছিলে 18,000 আছিলে যদি জনসংখ্যাটো বছৰি 10%ত বৃদ্ধি হয় অৰ্থাৎ প্ৰথম বছৰ 10% বৃদ্ধি হ'ব তাৰ পিছৰ বছৰো কি হ'ব 10%ত বৃদ্ধি হ'ব তো আপোনালোকে একেলগে 20% যদি বহাই পেলাই এইটো কৰে তেতিয়া নহ'ব আমি 10% কৰিব লাগিব সো প্ৰথম অৱস্থাত যদি 10% বৃদ্ধি হয় গতিকে 18,000ৰ 10% কি হ'ব 1800 হ'ব এই দুটা যদি আমি প্লাস কৰো তেতিয়া কি পাম 00891 অর্থাৎ প্রথম অবস্থা 10% বৃদ্ধি করার পিছত তার জনসংখ্যা কিমান হব 19,800 এতিয়া ইয়ার যদি 10% বৃদ্ধি করো তেতিয়া কি হব যে 1980 হব আর এই দুটা যদি প্লাস করো তেতিয়া আমি পাই যাম 0 8 9 17 7 আৰু এইফালে কি হৈ যাব 21780 অৰ্থাৎ দুবছৰ পিছত জনসংখ্যা কি হ'ব 21780 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ